গোলাঘাট নগাঁৱত গো সুৰক্ষা আইন উঠিছে ধোঁৱাচাঙত। দিনে নিশাই গাড়ীয়ে গাড়ীয়ে জিলা অতিক্ৰমী সৰবৰা হয় গোধন। বোকাখাতৰ বিহৰা বজাৰৰ পৰা নগাঁৱৰ ঢিঙলৈ কেনেকৈ পায়হি গৰু ভৰ্তি বাহন। বোকাখাত কহৰা বাগৰি পাৰ হৈ কাজিৰঙাৰ মাজেৰে পাৰ হৈ অবৈধভাৱে সৰবৰাহ কৰা গোধনৰ গাড়ী। প্ৰথমে চাওক এই দৃশ্য। বাগৰি আৰক্ষী চকীৰ সন্মুখত মোহ কঢ়িওৱা এখন গাড়ীৰ চালকৰ সৈতে এটা বিশাল পেটৰ অধিকাৰী আৰক্ষীৰ লোকজনৰ আউট অফ দ্য কোৰ্ট, আউট অফ দ্য পুলিচ ষ্টেচন বুজাবুজিৰ এটা দৃশ্য। এই বুজাবুজিৰ পাছতেই গোলাঘাট অতিক্ৰমী নগাঁৱলৈ বুলি প্ৰৱেশ কৰিব মোহ কঢ়িওৱা বাহনখন। আচল কাহিনী এইটোৱেই। বিহৰাৰ পৰা প্ৰথমে বোকাখাত, তাৰ পাছত কহৰা আৰু শেষত বাগৰি পাৰ হৈ নগাঁৱৰ ঢিঙলৈ এনে ব্যৱস্থাৰেই সৰবৰাহ হয় গৰু মোহ। বিহৰা বজাৰৰ পৰা কঢ়িওৱা সকলো গৰু মোহ ঢিঙৰ এক গোপন স্থানত জমা কৰা হয় আৰু তাৰ পৰা বিভিন্ন প্ৰান্তৰ বজাৰলৈ সৰবৰাহ কৰা হয় গোধনসমূহ। আৰক্ষীটো বাদেই গৰু ভৰ্তি বাহন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে পাৰ হৈ যায়। অথচ সদা সষ্টম ইণ্টাৰচেপ্টৰ লৈ থকা আৰক্ষী, পৰিবহণ, বন বিভাগৰ বিষয়াইও নেদেখে গোধন সৰবৰাহৰ দৃশ্য। ৰহস্য পাইছে স্থানীয় লোকে। যিটো বস্তু সম্পূৰ্ণভাৱে এখন ইমান বৃহৎ আইন এখন বনাই থোৱাৰ পাছতো আজিৰ তাৰিখত এনেকে নিজৰ ইচ্ছামতে কিছু লোকে মই মতালি কৰি পেলাই গৰুবিলাক পাৰ কৰি লৈ যাব পাৰে, নিশ্চয় তাৰ লগত আৰক্ষীৰ এক ডাঙৰ ভূমিকা কিবা নিশ্চয় থাকিব পাৰে বুলি আমাৰ সন্দেহ প্ৰকাশ হয়। দীৰ্ঘদিন ধৰি এইদৰেই গোলাঘাট আৰু নগাঁৱৰ মাজেৰে সৰবৰাহ হৈ আহিছে গোধন। কিন্তু পশুধন সুৰক্ষা আইন সম্পূৰ্ণৰূপে উলংঘা হোৱাৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰিৱৰ্তে সৰবৰাহকাৰীৰ সৈতে গোপন বুজাবুজিতহে যেন লিপ্ত হৈ আছে চৰকাৰী আৰক্ষী, নিৰাপত্তাৰক্ষী। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।